সৰাবাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত এই সৰাবাৰী মৌজাৰ বৰমপুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত বানেগুচি গাঁৱৰ কিশোৰ কলিতা দেৱৰ ঘৰত চৰকাৰী লেট্ৰিনৰ যিটো টেংকি থাকে সেই টেংকিটোত এটি মৃতদেহ উদ্ধাৰ কৰা হৈছে। গৃহস্থ কিশোৰ কলিতাই তেখেত এজন ব্যৱসায়ী হয়। তেওঁ চকৰ পৰা আহি পেলাই গা ধুবলৈ যোৱাত তাৰ পৰা দুৰ্গন্ধ বিয়পি অহাৰ কাৰণে তেখেতে টেংকিটোত লক্ষ্য কৰি দেখে যে এটি মৃতদেহৰ দুটি ভৰি তেওঁ দেখিবলৈ পায় আৰু গাঁৱৰ চুবুৰীয়াক খবৰ কৰে, লগতে মোক গাঁও প্ৰধান হিচাপে খবৰ কৰে আৰু মই অহাৰ পিছত গাঁৱৰ ৰাইজৰ সৈতে আমি একেলগে টেংকিটোৰ ঢাকনখন অলপ গুচাই কিনি লক্ষ্য কৰোঁ যে ভিতৰত দেখিবলৈ পাওঁ এটি মৃতদেহৰ দুখন ভৰি আমি দেখিবলৈ পাওঁ। বৰ্তমানলৈকে আমি মৃতদেহটো কোন হয় কি কথা পাতা আমি গম পোৱা নাই, যিহেতু আমাৰ গাঁৱত এতিয়ালৈকে কোনো তেনেকুৱা মানুহ হেৰাই থকা নাই। গতিকে ইতিমধ্যে আমাৰ পুলিচ প্ৰশাসন আহি পাইছে, তেওঁলোকৰ যিবিলাক কৰিবলগীয়া কাম কৰি আছে আৰু বিভাগীয় ব্যক্তিসকল আহি আছে। কিছু সময় পিছত হয়তো মৃতদেহটো তাৰ পৰা উদ্ধাৰ কৰা হ'ব, তেতিয়া আমি নিশ্চয় গম পাম মৃতদেহটো কোন হয়। মৃতদেহটো আমি সন্দেহ কৰা মতে মহিলা যেন লাগিছে। এইটো এতিয়া হত্যাকাণ্ড হয় নে কি হয় আমিতো ধৰিব পৰা নাই।